নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকেই শিশু আহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণী গণিতৰ ভগ্নাংশ পাঠৰ অনুশীলনী 6A থকা আজি আমি 9 নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। আহাচোন ছাত্ৰ ছাত্ৰীসকল, আমি প্ৰশ্নটো চাওঁ। এই প্ৰশ্নটো দিয়া আছে আমাক খালী ঠাই পূৰ কৰা। ইয়াত কিছুমান খালী ঘৰ দিয়া আছে, আমি সেই খালী ঘৰবোৰ পূৰ কৰিব লাগে। আৰু খালী ঘৰবোৰ পূৰ কৰিবৰ কাৰণে আমি ইয়াতে সমতুল্য ভগ্নাংশৰ সহায়ত পূৰ কৰিব লাগিব। আহাচোন ছাত্ৰ ছাত্ৰীসকল, আমি খালী ঘৰবোৰনো সমতুল্য ভগ্নাংশৰ সহায়ত কিদৰে পূৰ কৰা হয় বুজিবলৈ যত্ন কৰোঁ। প্ৰথমে আমাক দিয়া আছে, এটা ভগ্নাংশ দিয়া আছে, সেইটো হৈছে 24/20। তাৰপিছতে কিছুমান বাকী ভগ্নাংশবোৰ সমান চিনে কি বুজাইছে, সমতুল্য। আমি আটাইবোৰ ভগ্নাংশ সমতুল্য হিচাপে পাইছোঁ। আৰু ইয়াৰে প্ৰথম ভগ্নাংশটোত হৰত দিয়া আছে 6 আৰু ওপৰৰ ঘৰটো খালীকৈ দিয়া আছে। প্ৰথমে আমি আমাক যিটো ভগ্নাংশ সম্পূৰ্ণকৈ দিয়া আছে সেই ভগ্নাংশটো লিখি লওঁ। যিটো ভগ্নাংশ হৈছে 24/20, আমি এই ভগ্নাংশটো লিখি ল'লোঁ। এতিয়া আমি প্ৰথম যিটো খালী ঘৰ দেখিছোঁ সেই ঘৰটোৰ এটা ঘৰ দিয়া আছে 6 লিখি ল'লোঁ। এতিয়া সমতুল্য ভগ্নাংশৰ নিয়মত আমি পঢ়িছিলোঁ যে এটা ভগ্নাংশৰ হৰ আৰু লব দুয়োটাৰ লগতে কোনো এটা সংখ্যা পূৰণ কৰিলে আমি সমতুল্য ভগ্নাংশবোৰ পাব পাৰোঁ। আজি আমি দেখিলোঁ যে এটা ভগ্নাংশ দিয়া আছে 24/20। এতিয়া আমি যদি চাওঁ যে 24ৰ লগত কি পূৰণ কৰিলে 6 হ'ব। 24ৰ লগত কোনো সংখ্যা পূৰণ কৰিলে 6 নহয়, বৰঞ্চ আমি হৰণ কৰিব লাগিব। মন কৰিবা, আমি যেনেকৈ পূৰণ কৰিলে সমতুল্য ভগ্নাংশ পাওঁ, ঠিক একেধৰণে আমি হৰ আৰু লব দুয়োটা সংখ্যাকে আমি হৰণ কৰিও সমতুল্য ভগ্নাংশবোৰ উলিয়াব পাৰোঁ। কিন্তু এটাই কথা মনত ৰাখিব লাগিব, হৰ আৰু লব দুয়োটাকে আমি একেটা সংখ্যাৰে পূৰণ বা একেটা সংখ্যাৰে হৰণ কৰিব লাগিব। ইয়াত আমি 24টো 6 পাবৰ কাৰণে 4 হৰণ কৰিছোঁ, কাৰণ 4×6=24 হয়। গতিকে হৰত আহিলে 6, লবত আহিব 4×5=20, গতিকে লবত লিখিব লাগিব 5। আকৌ চাই লোৱা, 24টো 6 হয়, 24ক 6 পাবৰ কাৰণে আমি 4 হৰণ কৰিলোঁ, আৰু হৰ 24ক হৰণ কৰাৰ কাৰণে লব 20কো আমি 4 হৰণ কৰিলোঁ। তেতিয়া লবত আহিলে 5, খালী ঘৰত বহিব 5 আৰু ভগ্নাংশটো হ'ব 6/5। এতিয়া আমি ইয়াৰ পিছৰ খালী ঘৰবোৰ পূৰ কৰিবৰ কাৰণে যিটো লঘিষ্ঠ ৰূপ আমি পালোঁ 6/5, এই ভগ্নাংশটো ব্যৱহাৰ কৰিম। আৰু এই ভগ্নাংশটো ব্যৱহাৰ কৰি আমি বাকী খালী ঘৰবোৰ পূৰ কৰিবলৈ যত্ন কৰিম। এতিয়া আমি চাম যে 6/5 ভগ্নাংশটোৰ লগত পূৰণ নে হৰণ কৰিব লাগিব, কাৰণ লবত আহিব লাগে 10। 5ৰ লগত 2 পূৰণ কৰিলে 10 হয়, গতিকে এবাৰ আমি হৰ আৰু লব দুয়োটাৰ লগতে 2 পূৰণ কৰিব লাগিব। তেতিয়া লবত আহিব 5×10 আৰু হৰত আহিব 6×12। আমি খালী ঘৰত লিখিব লাগিব 12। ইয়াৰ পিছৰ খালী ঘৰটো চাওঁ আহা, ভগ্নাংশটো হয়, আমি লঘিষ্ঠ আকাৰৰ ভগ্নাংশটো ল'লোঁ 6/5, আৰু এই ভগ্নাংশটোৰ হৰত পাব লাগে 12। হৰত পাব লাগে 12 নহয়, 72 পাব লাগে। ভগ্নাংশটো লিখি লওঁ 6/5। এতিয়া আমি চাম যে 6ৰ লগত কি পূৰণ কৰিলে 72 হয়। বহুতেই এই অংকটো মুখতে কৰিব পাৰিবা, যিসকলে মুখতে ইয়াৰ উত্তৰ উলিয়াব নোৱাৰা তোমালোকে এনেকৈ হৰণ কৰি দিবা যে 6ৰ লগত কি পূৰণ কৰিলে 72 হ'ব। এবাৰ দিম, 6×6 হ'ব 12, 6×12। তেতিয়াহ'লে আমি দেখিলোঁ যে 6ৰ লগত 12 পূৰণ কৰিলে 72 হয়, হৰৰ লগত 12 পূৰণ কৰাৰ লগে লগে আমি লবৰ লগতো 12 এটা পূৰণ কৰিব লাগিব। এতিয়া আমি 12ৰ লগত 5 পূৰণ কৰিলে কি হয়, আমি 12ৰ লগত 5 কৰি পোৱা পূৰণ কৰি পোৱা সংখ্যাটো লবত লিখিব লাগিব। 5×12 হয় 60, গতিকে আমি লবত লিখিব লাগিব 60। তেতিয়াহ'লে হ'ব 72/60। একেবাৰে শেষৰ খালী ঘৰটো চাওঁ আমি পুনৰবাৰ, একেবাৰে লঘিষ্ঠ ভগ্নাংশটো লৈছোঁ 6/5। এবাৰ আমি 6/5ৰ লগত কি পূৰণ কৰিলে লবত 80 আহিব। এবাৰ আমি চাম যে 5ৰ লগত কি পূৰণ কৰিলে 80 আহিব, জানিবৰ কাৰণে আমি 5×80 হৰণ কৰি দিম। 5×5, 8×5 থাকিল 3, 0 লগ লগাই দিলোঁ 30 হ'ল, 5×6 হ'ব 30। তেতিয়াহ'লে আমি দেখিলোঁ যে 5ৰ লগত 16 পূৰণ কৰিলে 80 হয়, গতিকে এবাৰ আমি হৰ 6ৰ লগতো আমি 16 পূৰণ কৰিম। 6ৰ লগত 16 পূৰণ কৰিলে হ'ব 96/96 হ'ব, গতিকে খালী ঘৰত বহাব লাগিব 96/96। ছাত্ৰ ছাত্ৰীসকল, এবাৰ আমি চাওঁ ইয়াৰ পিছৰ খালী ঘৰটো। ইয়াত এটা ভগ্নাংশ, প্ৰথম ভগ্নাংশটো দিয়া আছে আমাক 54/36।
চৌৱন ভাগৰ ছয়ত্ৰিছ, আৰু প্ৰথমে আমি হৰটো উলিয়াই দিব লাগে ওঠৰ, হৰটো পাব লাগে ওঠৰ। ওঠৰ পাবৰ কাৰণে আমি কি কৰিব লাগিব, ছয়ত্ৰিছক হৰণ কৰিব লাগিব, কাৰণ ছয়ত্ৰিছক পূৰণ কৰিলে বা ছয়ত্ৰিছৰ লগত কোনো সংখ্যা পূৰণ কৰিলে ছয়ত্ৰিছতকৈ ডাঙৰ হ'ব। যিহেতু ওঠৰটো ছয়ত্ৰিছতকৈ সৰু হয় গতিকে আমি কৰিব লাগিব হৰণ। ছয়ত্ৰিছক দুয়ে হৰণ কৰাৰ কাৰণে আমি চৌৱন্ন সংখ্যাটোকো দুয়ে হৰণ কৰিব লাগিব। ছয়ত্ৰিছক দুয়ে হৰণ কৰিলে যেনেকৈ ওঠৰ হ'ল, চৌৱন্নক বা ফিফটি ফ'ৰক দুয়ে হৰণ কৰিলে হ'ব 27। গতিকে আমি এবাৰ খালী ঘৰত বহাব লাগিব 27। কেনেকৈ পালোঁ, সৰহ আৰু লব দুয়োটাকে আমি দুই সংখ্যাটোৰে হৰণ কৰি দিলোঁ। এবাৰ আমি ইয়াৰ পিছৰ ভগ্নাংশটো লঘিষ্ঠ পালোঁ, সাতাইছ ভাগৰ ওঠৰটো লঘিষ্ঠ হয়, গতিকে এবাৰ আমি সাতাইছ ভাগৰ ওঠৰ ভগ্নাংশটো ল'লোঁ, আৰু এই ভগ্নাংশটো এবাৰ আমি হৰত ন সংখ্যাটো পাব লাগে, হৰত ন পাব লাগে, গতিকে কিহে হৰণ কৰিব লাগিব, কাৰণ আমাৰ হৰণ এইকাৰণে কৰিব লাগিব, সাতাইছক লগত কোনো সংখ্যা পূৰণ কৰিলে ন নহয়, হৰণ কৰিব লাগিব। সাতাইছক আমি তিনিয়ে হৰণ কৰিম, আৰু হৰক তিনিয়ে হৰণ কৰাৰ কাৰণে লব ওঠৰকো আমি তিনিয়ে হৰণ কৰিব লাগিব। ছয় তিনিগুণ ওঠৰ হয় গতিকে আমি লবত পাম ছয়, গতিকে ওপৰত লিখিব লাগিব ছয়। এবাৰ আমি যাম ইয়াৰ পিছৰ খালী ঘৰটোলৈ, আৰু এই খালী ঘৰটোৰ কাৰণে আমি লঘিষ্ঠ ভগ্নাংশটো ব্যৱহাৰ কৰিম। ইয়াত চোৱা, এই তিনিটা ভগ্নাংশৰ ভিতৰত লঘিষ্ঠটো হৈছে ন ভাগৰ ছয়, গতিকে আমি ন ভাগৰ ছয় ভগ্নাংশটোকে ব্যৱহাৰ কৰিম, আৰু এই ভগ্নাংশটো লৈ আমি লবত পাব লাগে 72 বা 72। আমি প্ৰথম ভগ্নাংশটো লিখি লওঁ ন ভাগৰ ছয়। এতিয়া চাম যে ছয়ৰ লগত কি পূৰণ কৰিলে 72 হয়। আমি অলপ আগত পাইছিলোঁ যে ছয়ৰ লগত 12 পূৰণ কৰিলে 72 হয়, গতিকে আমি সৰহ আৰু লব দুয়োটাৰ লগতে আমি 12 পূৰণ কৰি দিম। যদি 12 পূৰণ কৰোঁ, লবত 12 আহিলে সৰত আহিব, 12ৰ লগত যদি ন পূৰণ কৰোঁ হ'ব 108। খালী ঘৰত বহাব লাগিব বা 72 তলত বহিব 108। এবাৰ আমি চাম একেবাৰে শেষৰ খালী ঘৰটো, আমি ল'ম ন ভাগৰ ছয় ভগ্নাংশটো। এবাৰ আমি ইয়াত দিয়া আছে সৰহ, সৰহটো দিয়া আছে 162। এবাৰ আমি চাম যে নৰ লগত কি পূৰণ কৰিলে 162 হ'ব। এই পূৰণটো আমি মুখতে কৰিব নোৱাৰোঁ, আমি এনেকৈ হৰণ কৰি দিওঁ যে নৰ লগত কি পূৰণ কৰিলে 162 হয়। প্ৰথমে এবাৰ দিওঁ, এবাৰ দিলে হ'ব ন এগুণ ন, বিয়োগ কৰিলে হ'ব 72, 8 ন গুণ 72। আমি বিচাৰি পালোঁ যে নৰ লগত 18 পূৰণ কৰিলে 72 হয়, গতিকে আমি সৰহ আৰু লব দুয়োটাৰ লগতে 18 পূৰণ কৰিব লাগিব। এতিয়া 18ৰ লগত 6 পূৰণ কৰিলে কি হয়, আমি পূৰণ কৰি চাওঁ আহা। 6 8 গুণ 48 উকলিব 4, 6 এগুণ 6, 6ৰ লগত যদি 4 যোগ কৰোঁ তেতিয়াহ'লে হ'ব 108। গতিকে আমি লবত পাম 108। আকৌ চাই লওঁ, 6 8 গুণ 48 উকলিলে 4, 6 এগুণ 6, 6ৰ লগত 4 যোগ কৰিলে হ'ব 10। ইয়াত আমি লিখিব লাগিব 108। তেতিয়াহ'লে আমি উত্তৰটো পালোঁ 108। গতিকে খালী ঘৰত বহাব লাগিব 108। ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠটি ইমানেই আছিল, আজিৰ পাঠটি ইমানতে সামৰিছোঁ। নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ। নমস্কাৰ।